ভুলটো মোৰেই আছিল। ভাল পাইছিলোঁ যে তোক, ভাল পাইছিলোঁ যে তোক। কিয় জানো পাই প্ৰেম অজানি, যদি থাকিল হয় ভৱিষ্যতৰ ঠিকনা মোৰ হাতত, হয়তো প্ৰেমৰ বৰষুণ জাকত সেই ৰাতি নিতিতিলোঁ হয় তোৰ লগত। মই জানো প্ৰেম মানে প্ৰাপ্তি নহয়, প্ৰেম এক নিৰৱধি, প্ৰেম এক স্বৰ্গীয় অনুভূতি, এটা পবিত্ৰ বান্ধোন, যাৰ লগত বিবাহ নামৰ সম্পৰ্ক এটা নাম দি স্বাৰ্থপৰ কৰিব নোৱাৰি তাকো। ভগৱান শ্ৰীকৃষ্ণয়ো ৰাধাক কৰিব নোৱাৰিলে জীৱন সংগিনী, কিন্তু প্ৰতাৰণাটো কৰা নাছিল। তইতো কথা দিছিলি ন, প্ৰতিজাক বৰষুণত তই মই একেলগে তিতিম, কিন্তু তেনে বৰষুণ দেখোন বহুত আহিল বহুত গ'ল, তই পিছে নাহিলি এজাকতো দেখোন। তোক মই আকাশৰ সৈতে তুলনা কৰিছিলোঁ, কিন্তু তই আকাশ হ'ব নোৱাৰ, কেতিয়াও নোৱাৰ। আকাশৰ পৰিধি অসীম, তোৰ পৰিধিয়ে নাই দেখোন। তই এজাক ধুমুহা, যাৰ অকল লক্ষ্য ধ্বংস। তই চাগে এতিয়া আন কাৰোবাৰ অনুভৱ, যাৰ লগত তিতি আছ দিনে ৰাতিয়ে। সুখী আছ ন তই বহুত, মই পিছে তোৰ স্মৃতি য'ত লিপিবদ্ধ তালে মুখেই নকৰা হ'লোঁ। জীৱনটো নষ্টালজিময় কাহিনী হৈ পৰিলোঁ, শিল হৈ অকলেই এতিয়া সুখ দুখৰ সমভাগী। তই যে এৰি গুচি গলি মাজ বাটতে, পিছে তই নাভাবিবি মই দুৰ্বল, কেৱল তোৰ প্ৰেমত দুৰ্বল আছিলোঁ। সেয়ে কঠোৰ মই আজি, কিন্তু শিকি গৈছোঁ জীৱনটো সৰাপাত নকৰি জীয়াব।